Namaskar. News Inside Assam YouTube channel tor oino ek notun video loi moi iftikar apunaluk hokoluke swagatam janaisu. Aru ajer amar ataketa khobore otikoi joruri khobor gotike video tu olop skip nokora koi hekhoreke sai jabo. Logote amar channel tu subscribe kori video tu eguta koi like kori amak utkhaito koriboloi ekebare na pahoribo. Gotike aru beshi khomoy polom nokori ahok sun ajer amar video tu arambho koru. আজি আমাৰ প্ৰথম খবৰটি এটা ভাল খবৰ এটা বিৰাটে ভাল খবৰ কিয়নো এই মুহূৰ্তত কথাৰি কথা ৰাখিলে কংগ্ৰেছে হয় এতিয়াৰে পৰা পাছৰ পৰা 10 টকাতেই দুখীয়াই পাব আহাৰ এই মুহূৰ্তত এটা ডাঙৰ খবৰ কেৱল মাত্ৰ 5 টকাতে ব্ৰেকফাষ্ট আৰু 10 টকাত লাঞ্চ ডিনাৰ সুবিধা পাব কংগ্ৰেছৰ এই কেন্টিনৰ পৰা নিৰ্বাচনীৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিলে কংগ্ৰেছ চৰকাৰে কর্ণাটকত কংগ্রেছ শাসনলৈ অহাৰ পাছতেই মুকলি কৰা হল ইন্দিৰা কেন্টিন এতিয়াৰে পৰা কেৱল ইন্দিৰা কেন্টিনতেই জনতাই 5 টকাৰ পৰা 10 টকাৰ ভিতৰতেই লাভ কৰিব আহাৰৰ সুবিধা কর্ণাটকৰ দৰিদ্ৰ লোকৰ বাবে কংগ্ৰেছৰ এই মুহূৰ্তত এই বৃহৎ পদক্ষেপ বিজেপিৰ শাসনকালত বন্ধ কৰা হৈছিল এই ইন্দিৰা কেন্টিনৰ ইয়াৰ পিছতে দুখীয়া দৰিদ্ৰৰ আহ্বান মৰ্মেই কংগ্ৰেছে মুকলি কৰিলে ইন্দিৰা কেন্টিনৰ সুবিধা কর্ণাটকৰ জনতাক ইন্দিৰা কেন্টিন মুকলি কৰাৰ প্ৰতিশ্ৰুতি দিছিলে ৰাহুল গান্ধীয়ে আৰু সেই মৰ্মেই প্ৰায় 150খন ইন্দিৰা কেন্টিন মুকলি কৰি দিলে কংগ্ৰেছ কর্ণাটকৰ কংগ্ৰেছ চৰকাৰে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত আহি পৰিছে কোভিডতকৈ তিনিগুণ শক্তিশালী আন এক নতুন ভাইৰাছ হয় আপুনি একেবাৰে ঠিকেই শুনিছে কোভিডতকৈ তিনিগুণ ভয়ানক ৰূপ নতুন ডিজিজ এক্সৰ আতংক কোভিডৰ পিছত এইবাৰ বিশ্বত আন এক নতুন ৰোগ হৈ ভৰি পৰিছে চিন্তনীয় বিষয় আৰু সেইবাবে বিশ্ব স্বাস্থ্য সংস্থাই জনসাধাৰণক দিব লগা হৈছে এটা সতৰ্কবাণী এই ৰোগত আক্ৰান্ত হৈ বহু ৰোগ মৃত্যু হোৱাৰ আশংকা কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই মানৱ শৰীৰত দ্ৰুতগতিত সংক্ৰমিত হ'ব পাৰে এই ডিজিজ এক্স ৰোগে এতিয়ালৈকে ওলোৱা নাই এই ডিজিজ এক্সৰ ঔষধ নাইবা কোনো ধৰণৰ ভেকচিনৰ সুবিধা গতিকে সকলো জনসাধাৰণকে সাৱধান হৈ চলিবলৈ আহ্বান দিছে স্বাস্থ্য সংস্থাই হয় এই মুহূৰ্তত জনাইছো ৰন্ধন গেছৰ গ্ৰাহকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ ইণ্ডিয়ান অইলে জাৰি কৰিছে এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা যিটো আপোনালোক সকলোৱে মানিব লাগিব এতিয়াৰে পৰা ৰন্ধন গেছৰ বহিৰ লগত আধাৰ কাৰ্ড মোবাইল নম্বৰ লিংক কৰিব লাগিব হয় আপুনি একেবাৰে ঠিকেই শুনিছে ৰন্ধন গেছৰ বহিৰ লগত আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰৰ সৈতে আপোনাৰ মোবাইল নম্বৰ লিংক কৰিব লাগিব অতি শীঘ্ৰেই আপুনি জমা কৰক এজেঞ্চিত আপোনাৰ আধাৰ কাৰ্ড ৰন্ধন গেছৰ বহিৰ লগতে আপোনাৰ মোবাইলৰ নম্বৰ আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষাৰ্থীসকলৰ বাবে এটা অতিকৈ জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত ৰাজ্যৰ মহিলাসকলক প্ৰদান কৰা হ'ব 35,000 টকা হয় আপুনি একেবাৰে ঠিকেই শুনিছে প্ৰতিগৰাকী মহিলাক 35,000 টকা দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই মুহূৰ্তৰ এটা বিৰাটেই ভাল খবৰ দেশৰ লাখ লাখ মহিলাৰ একাউণ্টত চৰকাৰে সোমাই দিব 35,000 টকাৰ ধনৰাশি প্ৰথমে আপোনালোকৰ একাউণ্টত হিমন্ত চৰকাৰে প্ৰদান কৰিব 10,000 টকা আৰু পৰৱৰ্তী পৰ্যায়ত আপোনাক প্ৰদান কৰা হ'ব 25,000 টকা কেনেকৈ এই ধনৰ বাবে আপুনি আবেদন কৰিব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে এই বৃহৎ পৰিমাণৰ ধনৰাশি আপুনি লাভ কৰিবৰ বাবে প্ৰথমে জীৱিকা সখী আপোনাৰ ওচৰলৈ যোৱা হ'ব আৰু তাৰ পিছতেই জীৱিকা সখীৰ পৰা মহিলাসকলে লাভ কৰিব একো একোখনকৈ প পত্ৰ আৰু সেই প পত্ৰখনত আপুনি কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখি দিব লাগিব মহিলাসকলে প্ৰপত্ৰ জমা কৰাৰ পিছতে চৰকাৰে সেয়া নিৰীক্ষণ কৰিব আৰু নিৰীক্ষণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছতে আপোনাৰ বেংকত জমা কৰি দিয়া হ'ব 10,000 টকা ভালকৈ কাম কৰা মহিলাসকলক পৰৱৰ্তী পৰ্যায়ত দিয়া হ'ব 25,000 টকাৰ ধনৰাশি আৰু তাৰ পিছত এটকাও সুদ নোলোৱাকৈ সৰ্বমুঠ 12,500 টকাৰ ঋণ দিব চৰকাৰে আৰু বাকী থকা 12,500 টকা চৰকাৰে নিজৰ ফালৰ পৰাই আগবঢ়াব এই মুহূৰ্তৰ এটা সুখবৰ এটা জানিবলগীয়া খবৰ প্ৰতিগৰাকী মহিলাকেই 35,000 টকা দিব হিমন্ত বিশ্ব চৰকাৰে দেশৰ লাখ লাখ মহিলাৰ একাউণ্টত সোমাই পৰিব অতি শীঘ্ৰেই 35,000 টকাৰ এক বৃহৎ পৰিমাণৰ ধনৰাশি
এই 35,000 টকাৰ পৰা প্ৰথমে আপোনালোকক হিমন্ত চৰকাৰে প্ৰদান কৰিব 10,000 কৈ টকা আজি আমাৰ পৰৱৰ্তী খবৰটি এটা সঞ্চয়লকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ এবাৰ যৌতুকৰ বাবে পাখন্দ স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক দক্ষিণ কামৰূপৰ কলহিকা গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ এই ভয়াবহ এই নিৰ্দয়ী হত্যাকাণ্ড উল্লেখযোগ্য যে পাখন্দ লালসান আলীয়ে বিয়াৰ পিছৰে পৰাই পত্নীক যৌতুক বিচাৰি অত্যাচাৰ চলাই আছিল আৰু অৱশেষতে যৌতুকৰ বাবে পাখন্দ স্বামীয়ে হত্যা কৰে নিজৰ পত্নীক আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত আপুনি সাজু হওক চাকৰি ল'বলৈ হয় এই মুহূৰ্তত জনাইছোঁ নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে অতি শীঘ্ৰেই 32,000 পদত নিযুক্তি দিব চৰকাৰে হয় এই মুহূৰ্তত জনাইছোঁ এটা সুখবৰ আগন্তক 10 ছেপ্টেম্বৰত প্ৰকাশ পাব চাকৰিৰ বিজ্ঞাপন নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ সমূহলৈ এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহি পৰিছে এই মুহূৰ্তত জনাইছোঁ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহলৈ শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ এটা জানিবলগীয়া নিৰ্দেশনা প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয় খুলিব লাগিব ফেচবুক আৰু টুইটাৰৰ একাউণ্ট এতিয়াৰে পৰা সামাজিক মাধ্যমত সক্ৰিয় হ'ব লাগিব প্ৰতিখন মহাবিদ্যালয়ৰ লগতে বিশ্ববিদ্যালয় কিয়নো এতিয়াৰে পৰা মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ নাযায় কোনো ধৰণৰ জাননী আৰু সেইবাবেই সামাজিক মাধ্যমত সক্ৰিয় হ'ব লাগিব প্ৰতিখন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয় খুলিব লাগিব একো একোটা ফেচবুকৰ একাউণ্টৰ লগতে টুইটাৰৰ একাউণ্ট অশ্লীল ফটো দিয়ক আৰু চাকৰি লওক হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ এক চাঞ্চল্যকৰ খবৰ ৰাইজৰ ৰুখত যুৱতীক অশ্লীল ফটো বিচৰা এজন আৰক্ষী ধৰা পৰিছে যুৱতীক পাৰ্ট টাইম চাকৰিৰ প্ৰলোভন দি বিচাৰিছিলে অশ্লীল ফটো যুৱতীৰ ওপৰত কুদৃষ্টি ৰাইজৰ সুৰক্ষা দিয়া আৰক্ষীৰ অশ্লীল ফটো বিচাৰি ৰাইজৰ ৰুখত সশস্ত্ৰ পৰিদৰ্শক লোহিত ৰাজবংশী অৱশেষত ৰাইজৰ ওচৰত আঁঠুকাঢ়ি ক্ষমা খুজিলে অভিযুক্ত লোহিত ৰাজবংশী আৰু তাৰ পাছতেই ৰাইজে আটক কৰি আৰক্ষীক গতাই দিয়ে অভিযুক্ত লোহিত ৰাজবংশীক তেজপুৰৰ বৰুৱা চুবুৰীত ৰাইজৰ ৰুখত অভিযুক্ত ABI লোহিত ৰাজবংশী ABI লোহিত ৰাজবংশীক দেউতা হিচাপে গণ্য কৰিছিলে ভুক্তভোগী যুৱতীগৰাকীয়ে পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত 15 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে জাইকাৰ পানী যোগান ব্যৱস্থা হয় এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ